নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইনৰ এটা বিষয়বস্তু লৈ। এই বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে নতুন দৰ্শকসকলে। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লৈছে অলৰেডি আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিছে তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা এটা জানিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী, লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিব বুলি মই আশাবাদী। আৰু এটা বিনম্ৰ অনুৰোধ আছে আপোনালোকক, যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই তেওঁলোকে ভিডিঅ'সমূহ যাতে শেষলৈকে চায়, অন্তলৈকে চায়, আৰু যাতে সমাপ্ত কৰি আৰু যাতে স্কিপ কৰি নাচায়। তেনেকৈ চালে বিষয়বস্তুটো বুজি পোৱাত অলপ জটিল হ'ব পাৰে, কাৰণ আপোনালোকে সকলোৱে জানে যে আইনৰ বিষয়বস্তুবিলাক অলপ আওপকীয়া। সেইকাৰণে বিনম্ৰ অনুৰোধটো কৰিছোঁ আৰু আপোনালোকে এই বিনম্ৰ অনুৰোধটো ৰক্ষা কৰিব বুলি মই আশাবাদী। এতিয়া আহিছোঁ আজিৰ বিষয়বস্তুলৈ। আজিৰ বিষয়বস্তুটো হৈছে কি এলিজিবিলিটিৰ প্ৰয়োজন হাইস্কুলছ ফৰ প্ৰভিঞ্চিয়েলাইজেশ্যন। অৰ্থাৎ হাইস্কুলত যিসকল এমপ্লয়ে কাম কৰি আছে তেওঁলোকৰ চাকৰিটো প্ৰভিঞ্চিয়েলাইজ হ'বৰ কাৰণে কেতবোৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে, সেইবোৰ ফুলফিল কৰিব লাগে। অৰ্থাৎ হাইস্কুলখনত যিসকল এমপ্লয়ী আছে তেওঁলোকে যদি কাম কৰি আছে তেওঁলোকৰ ছাৰ্ভিচটো প্ৰাদেশিকৰণ হ'ব লাগিলে কেতবোৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে, সেইবোৰ স্কুলখনে ফুলফিল কৰিব লাগিব। তেতিয়াহে তাত কাম কৰি থকা এমপ্লয়ীসমূহৰ প্ৰভিঞ্চিয়েলাইজ হ'ব তেওঁলোকৰ ছাৰ্ভিচটো। এই বিষয়ে চমুকৈ আলোকপাত কৰিম। অৰ্থাৎ প্ৰশ্নটো হৈছে এনেকুৱা ধৰণৰ, কি এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে বা প্ৰয়োজন হাইস্কুল এখনৰ কাৰণে ফৰ প্ৰভিঞ্চিয়েলাইজেশ্যন, আৰু কি ৰুল বা কি আইনৰ আধাৰত এইটো সম্ভৱ, এই বিষয়ে চমুকৈ আলোচনা কৰিবলৈ চেষ্টা কৰিম আজি। প্ৰথমতে জানি থওক, দি আছাম ছেকেণ্ডাৰী এডুকেশ্যন মিডিল ইংলিছ স্কুলছ এণ্ড হাই স্কুলছ Provincialization Rules 1979 was framed for provincialization of the service of the employees of the secondary schools. অৰ্থাৎ এই যিখন ৰুলৰ কথা মই ক'লোঁ এতিয়া 1979, এইখন বনোৱা হৈছিলে ছেকেণ্ডাৰী স্কুলত যিসকল এমপ্লয়ীয়ে কাম কৰি আছে তেওঁলোকৰ ছাৰ্ভিচটো প্ৰাদেশিকৰণৰ কাৰণে এইখন ৰুল বনোৱা হৈছিলে 1979. The minimum eligibility requirements for provincialization of service of employees serving in the high schools and middle English school laid down in Rule 3 and 4 of the Rules of 1979 respectively. অৰ্থাৎ এই যিখন ৰুলৰ কথা ক'লোঁ 1979, সেইখন ফ্ৰেম কৰা হৈছিলে, বনোৱা হৈছিলে ফৰ প্ৰভিঞ্চিয়েলাইজেশ্যন অফ দি ছাৰ্ভিচেছ অফ দি এমপ্লয়িজ অফ দি ছেকেণ্ডাৰী স্কুলছ। আৰু এই ৰুলখনত, এই ৰুলত ৰুল 3 and 4ত কেতবোৰ এলিজিবিলিটি ৰিকুৱাৰমেণ্টৰ কথা কোৱা আছে for provincialization of service of employee serving in the high schools and middle English school. এই ৰুলত কেতবোৰ মিনিমাম এলিজিবিলিটি ৰিকুৱাৰমেণ্টৰ কথা কোৱা আছে হাইস্কুলত যিসকল এমপ্লয়ীয়ে কাম কৰি আছে অথবা আৰু মিডিল ইংলিছ স্কুলত যিসকলে কাম কৰি আছে তেওঁলোকৰ ছাৰ্ভিচটো প্ৰাদেশিককৰণৰ কাৰণে, প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাৰণে কেতবোৰ এলিজিবিলিটি ৰিকুৱাৰমেণ্ট উল্লেখ কৰা আছে। আজি
আজি আলোচনাৰ বিষয়টো হ'ব হাই স্কুলসমূহ যে আছে তাত যিসকল এমপ্লয়িয়ে কাম কৰি আছে তেওঁলোকৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাৰণে স্কুলখনে কেনেকুৱা ধৰণৰ মিনিমাম এলিজিবিলিটি ৰিকুৱাৰমেণ্ট ফুলফিল কৰিব লাগিব সেই বিষয়ে চমুকৈ আলোচনা কৰিম আৰু মই যিখন ৰুলৰ কথা ক'লোঁ 1979 তাত এইখিনি উল্লেখ আছে ৰুলৰ মতে minimum requirement for a high school to have the service of its employees provincialized shall be as given below. যিসকল এমপ্লয়িয়ে হাই স্কুলত কাম কৰি আছে তেওঁলোকৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ হ'বৰ কাৰণে কেতবোৰ মিনিমাম ৰিকুৱাৰমেণ্ট আছে সেই ৰিকুৱাৰমেণ্টখিনি হাই স্কুলখনে ফুলফিল কৰিব লাগিব তেতিয়াহে তাত কাম কৰি থকা এমপ্লয়িখিনিৰ চাকৰিটো প্ৰভিঞ্চিয়েলাইজ হ'ব এই ৰুলৰ আধাৰত এতিয়া সেই মিনিমাম ৰিকুৱাৰমেণ্টখিনি কি অলপ জানি থোৱা হওক এক নম্বৰতে মিনিমাম এনৰলমেণ্ট শ্বেল বি 120 ইন কেছ অফ 3 ক্লাছ হাই স্কুল সেই হাই স্কুলখনত মিনিমাম এনৰলমেণ্ট লাগিব ষ্টুডেণ্ট লাগিব 120 ইন কেছ অফ 3 ক্লাছ হাই স্কুল এতিয়া 3 ক্লাছ হাই স্কুল বুলি ক'লে আপোনালোকে সকলোৱে বুজি পায় 8, 9, 10 এই 3 ক্লাছ হাই স্কুলত মিনিমাম এনৰলমেণ্ট লাগিব 120 জন আৰু 240 ইন কেছ অফ 6 ক্লাছ হাই স্কুল আৰু 6 ক্লাছ হাই স্কুল বুলি ক'লে আপোনালোকে হয়তো বুজি পায় 5, 6, 7, 8, 9, 10 তাত 240 এনৰলমেণ্ট লাগিব অৰ্থাৎ সেই হাই স্কুলখনত যিসকল এমপ্লয়িয়ে কাম কৰি আছে তেওঁলোকৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ হ'বৰ কাৰণে সেই হাই স্কুলখনত মিনিমাম এনৰলমেণ্ট লাগিব 120 জন ইন কেছ অফ 3 ক্লাছ হাই স্কুল and 240 in class of 6 class high school মনত ৰাখিব provided that আৰু এটা provide কৰিছে ইয়াত provision this minimum shall be 70 in case of secondary schools meant only for female students and 140 in case of any school in the areas administered under the provisions of the 6th schedule to the Constitution of India. আৰু এটা প্ৰভিজন ইয়াত উল্লেখ কৰিছে দিছ মিনিমাম শ্বেল বি যিটো মিনিমাম এনৰলমেণ্ট লাগিব সেইটো 70 হ'ব ইন কেছ অফ ছেকেণ্ডাৰী স্কুলছ মেণ্ট অনলি ফৰ ফিমেল ষ্টুডেণ্টছ যিটো মিনিমাম এনৰলমেণ্ট লাগিব ফিমেল ষ্টুডেণ্টৰ ক্ষেত্ৰত সেইটো 70 হ'লেই হ'ব আৰু 140 এনৰলমেণ্ট লাগিব ইন কেছ অফ এনি স্কুল যিবিলাক স্কুল 6 শিডিউল এৰিয়াৰ ভিতৰত পৰে তাত অনলি এনৰলমেণ্ট লাগিব 140 মনত ৰাখিব এতিয়া ইয়াৰ পিছৰটো হৈছে এভৰি সাচ স্কুল মাষ্ট হেভ এভৰি সাচ মাষ্ট স্কুল বুলি ক'লে এই হাই স্কুলৰ কথাকে বুজাইছে এভৰি সাচ স্কুল মাষ্ট হেভ trained graduate teacher with at least 5 years teaching experience as headmaster. Every such school must have সেই হাই স্কুলৰ কথা মই কৈ আছোঁ য'ত এমপ্লয়ীসকলে কাম কৰে ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ হ'বৰ কাৰণে সেই স্কুলসমূহত ট্ৰেইন গ্ৰেজুৱেট টিচাৰ উইথ এট লিষ্ট 5 years টিচিং এক্সপিৰিয়েঞ্চ এজ হেডমাষ্টাৰ হিচাপে 5 বছৰৰ শিক্ষকতাৰ অৰ্থাৎ টিচিং এক্সপিৰিয়েঞ্চ লাগিব 5 বছৰৰ হেডমাষ্টাৰ হিচাপে গ্ৰেজুৱেট টিচাৰ অৰ্থাৎ হেডমাষ্টাৰ যিজন হ'ব তেওঁৰ এটলিষ্ট গ্ৰেজুৱেট টিচাৰ হিচাপে 5 বছৰৰ টিচিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব সেই স্কুলখনত ইয়াৰ পিছৰটো হৈছে where
there are 6 classes. An assistant headmaster who is graduate with minimum 3 years teaching experience. যদি য'ত 6 ক্লাছেছৰ কথা আহে, অৰ্থাৎ ইন কেছ অফ 6 ক্লাছেছ হাই স্কুল, তাতে এজন এছিষ্টেণ্ট হেডমাষ্টাৰ লাগিব যাৰ 3 বছৰ টিচিং এক্সপিৰিয়েঞ্চ লাগিব গ্ৰেজুৱেট টিচাৰ হিচাপে মিনিমাম, মনত ৰাখিব। ইয়াৰ পিছৰটো হৈছে graduate teachers excluding the headmaster and the assistant headmaster equal to the number of sections in the upper 3 classes, and at least one of them must be a graduate in science. Every such school must have graduate teachers. Graduate teacher এজন লাগিব আৰু গ্ৰেজুৱেট টিচাৰ আৰু এছিষ্টেণ্ট গ্ৰেজুৱেট টিচাৰৰ উপৰিও গ্ৰেজুৱেট টিচাৰজনটো লাগিবই, এক্সক্লুডিং হেডমাষ্টাৰ বুলি কৈছে, এণ্ড দি এছিষ্টেণ্ট হেডমাষ্টাৰ। এছিষ্টেণ্ট হেডমাষ্টাৰ আৰু হেডমাষ্টাৰৰ উপৰিও গ্ৰেজুৱেট টিচাৰ লাগিব ইকুৱেল টু দি নাম্বাৰ অফ ছেকশ্যনছ ইন দি আপাৰ 3 ক্লাছেছ। আপাৰ 3 ক্লাছেছত যিমান কেইজন ইন দি আপাৰ 3 ক্লাছেছৰ কথা যে কৈছে, তাত যিমানটা ছেকশ্যন আছে প্ৰত্যেক ছেকশ্যনত এজন গ্ৰেজুৱেট টিচাৰ লাগিব আৰু সেই গ্ৰেজুৱেট টিচাৰৰ ভিতৰত এটলিষ্ট ওৱান অফ দেম এজন ছায়েন্স গ্ৰেজুৱেট হ'ব লাগিব। অৰ্থাৎ যিখন হাইস্কুলত এমপ্লয়ীসকলে কাম কৰি আছে তেওঁলোকৰ ছাৰ্ভিচ প্ৰভিঞ্চিয়েলাইজ হ'বৰ কাৰণে সেই স্কুলখনে এই ৰিকুৱাৰমেণ্টখিনি যিখিনি মই ক'লোঁ ফুলফিল কৰিব লাগিব। আৰু সেই স্কুলসমূহত এভৰি চাচ স্কুল মাষ্ট হেভ গ্ৰেজুৱেট টিচাৰ্ছ এক্সক্লুডিং দি হেডমাষ্টাৰ এণ্ড দি এছিষ্টেণ্ট হেডমাষ্টাৰ equal to the number of sections in the upper 3 classes, and at least one of them must be a graduate in science. অৰ্থাৎ সেই স্কুলখনত হাই স্কুলৰ কথা কৈছে, সেই স্কুলখনত এছিষ্টেণ্ট হেডমাষ্টাৰ আৰু হেডমাষ্টাৰৰ উপৰিও প্ৰত্যেক ছেকশ্যনত যেইটা ছেকশ্যন আছে প্ৰত্যেক ছেকশ্যনতে এজন গ্ৰেজুৱেট টিচাৰ লাগিব আৰু এটলিষ্ট সেই গ্ৰেজুৱেট টিচাৰসমূহৰ ভিতৰত এজন ছায়েন্স গ্ৰেজুৱেট হ'ব লাগিব, মনত ৰাখিব। ইন কেছ অফ এ স্কুল হুৱেৰ দেয়াৰ ইজ এ কো এডুকেশ্যন, আৰু স্কুলত যদি কো এডুকেশ্যন থাকে, কো এডুকেশ্যন বুলি ক'লে সকলোৱে বুজি পায়, ছাত্ৰীও থাকিব ছাত্ৰও থাকিব, কো এডুকেশ্যন। তেনেকুৱা স্কুলৰ ক্ষেত্ৰত দেয়াৰ শুড বি এটলিষ্ট ওৱান গ্ৰেজুৱেট লেডি টিচাৰ। আৰু য'ত কো এডুকেশ্যন আছে যিখন স্কুলত হাই স্কুলত, অৰ্থাৎ ছাত্ৰ আছে ছাত্ৰী আছে, তাত এটলিষ্ট এজন গ্ৰেজুৱেট লেডি টিচাৰ থাকিব লাগিব, মনত ৰাখিব। ইয়াৰ পিছৰটো হৈছে এভৰি চাচ স্কুল মাষ্ট হেভ ওৱান গ্ৰেজুৱেট উইথ ক্লাছিকেল ছাবজেক্ট ইন ইজ ডিগ্ৰী কোৰ্চ। অৰ্থাৎ এজন গ্ৰেজুৱেট লাগিব ক্লাছিকেল ছাবজেক্টত ইন ইজ ডিগ্ৰী কোৰ্চ। ডিগ্ৰী কোৰ্চত যিটো ক্লাছিকেল ছাবজেক্ট আছে তাত এজন গ্ৰেজুৱেট লাগিব আৰু হোল্ডাৰ অফ মেট্ৰিক টাইটেল ফৰ এভৰি ক্লাছিকেল ছাবজেক্ট। আৰু প্ৰত্যেক ক্লাছিকেল ছাবজেক্টৰ কাৰণে এজন মেট্ৰিক টাইটেল হোল্ডাৰ লাগিব। ইয়াৰ পিছৰটো হৈছে এভৰি চাচ স্কুল মাষ্ট হেভ ওৱান হিন্দী টিচাৰ হেভিং কোৱালিফিকেশ্যন ইন হিন্দী। এজন হিন্দী টিচাৰ লাগিব আৰু হিন্দীত কোৱালিফিকেশ্যন থাকিব লাগিব আৰু যিটো ইকুইভেলেণ্ট টু বেচেলাৰ্ছ ডিগ্ৰী হ'ব লাগিব, আৰু এজন ওৱান অফিচ এছিষ্টেণ্ট লাগিব। প্ৰভাইডেড ডেট, ইয়াত আৰু এটা বস্তু কৈ থৈছে এই ৰুলত, দি গভৰ্ণমেণ্ট মে ৰিলেক্স এনি অফ দি মিনিমাম ৰিকুৱাৰমেণ্টছ ইন দি পাব্লিক ইণ্টাৰেষ্ট ইন দি এৰিয়াজ প্ৰেছক্ৰাইব ইন দি 6th schedule of the Constitution. গভৰ্ণমেণ্টে যিটো মিনিমাম ৰিকুৱাৰমেণ্ট লাগে, মই ওপৰতে দেখুৱালোঁ, সেইটো ৰিলেক্স কৰি দিব পাৰে চৰকাৰে। মিনিমাম ৰিকুৱাৰমেণ্ট যিখিনি বিচাৰিছে ৰুলে সেইটো ৰিলেক্স কৰি দিব পাৰে
পাব্লিক ইণ্টাৰেষ্টৰ কাৰণে সেইবিলাক এৰিয়াত 6 শিডিউল এৰিয়াত যদি 6 শিডিউল এৰিয়াত যদি কিবা স্কুল আছে এই হাই স্কুল তেতিয়াহ'লে তাত যিটো মিনিমাম ৰিকুৱাৰমেণ্ট লাগিব মই যিখিনি উল্লেখ কৰিলোঁ সেইটো গভৰ্ণমেণ্টে ৰিলেক্স কৰি দিব পাৰে 6 শিডিউল এৰিয়াছ মনত ৰাখিব এতিয়া এই আলোচনাৰ পৰা এটা কথা স্পষ্ট হ'ল হাই স্কুলত যিসকল এমপ্লয়ে কাম কৰি আছে তেওঁলোকৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ হ'ব লাগিলে সেই স্কুলখনে কেতবোৰ মিনিমাম ৰিকুৱাৰমেণ্ট আছে মিনিমাম এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে যিখিনি মই আলোচনা কৰিলোঁ সেইখিনি ফুলফিল কৰিব লাগিব তেতিয়াহে তাত কাম কৰা এমপ্লয়ীসমূহৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ হ'ব আৰু এই গোটেই কথাখিনি সন্নিৱিষ্ট হৈ আছে ৰুল 1979 ৰুল অফ 1979 সেইখন হৈছে দি আছাম ছেকেণ্ডাৰী এডুকেশ্যন মিডিল ইংলিছ স্কুলছ এণ্ড হাই স্কুলছ Provincialization Rules 1979, which was framed for provincialization of the service of the employees of the secondary schools. গতিকে আজি মই হাই স্কুলৰ কথা ক'লোঁ এই ৰুলৰ যিটো হাই স্কুলৰ কথা মেনশ্যন কৰা আছে এই হাই স্কুলৰ কথা ক'লোঁ তাত কাম কৰা এমপ্লয়ীসকলৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ বা প্ৰাদেশিকৰণ হ'ব লাগিলে স্কুলখনে কেতবোৰ মিনিমাম ৰিকুৱাৰমেণ্ট আছে সেইখিনি ফুলফিল কৰিব লাগিব যিখিনি সন্নিৱিষ্ট হৈ আছে মই যিখন ৰুলৰ কথা ক'লোঁ 1979 তাত সন্নিৱিষ্ট হৈ আছে আজি মই হাই স্কুলত যিসকল এমপ্লয়ে কাম কৰি আছে তেওঁলোকৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজৰ কাৰণে স্কুলখনে কিখিনি মিনিমাম ৰিকুৱাৰমেণ্ট ফুলফিল কৰিব লাগিব বা মিনিমাম এলিজিবিলিটি ক্ৰাইটেৰিয়া ফুলফিল কৰিব লাগিব সেই বিষয়ে আলোচনা কৰিলোঁ অহা খণ্ডটিত মিডিল ইংলিছ হাই স্কুলত যিসকলে এমপ্লয়ে কাম কৰি আছে তেওঁলোকেও কেতবোৰ মিনিমাম ৰিকুৱাৰমেণ্ট আছে ফুলফিল কৰিব লাগিব সেইখিনি মই পৰৱৰ্তী খণ্ডত আলোচনা কৰিম গতিকে এই আলোচনাৰ পৰা দেখা গ'ল হাই স্কুলত যিসকল এমপ্লয়ে কাম কৰি আছে তেওঁলোকৰ ছাৰ্ভিচ প্ৰভিঞ্চিয়েলাইজৰ কাৰণে সেই স্কুলখনে কেতবোৰ মিনিমাম ৰিকুৱাৰমেণ্ট ফুলফিল কৰিব লাগিব আৰু সেই গোটেই কথাখিনি সন্নিৱিষ্ট হৈছে ৰুল অফ 1979 গতিকে এই আলোচনাৰ পৰা আজি অলপ হ'লেও আপোনালোকৰ কিবা এটা লাভ হৈছে বুলি মই আশা ৰাখিছোঁ আজি মোৰ আলোচনা ইমানটা সামৰণি মাৰিছোঁ অহা খণ্ডটিত আৰু নতুন বিষয়বস্তু লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম আজি মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় বিদায় মাগিছোঁ নমস্কাৰ